ইন্দোনেছিয়াৰ এখন আদালতে এগৰাকী শিক্ষকক মৃত্যুদণ্ড প্ৰদান কৰিছে যিয়ে এখন ইছলামিক বৰ্ডিং স্কুলত 13 গৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল শিক্ষকজন ইয়াৰ পূৰ্বে যাৱজ্জীৱন কাৰাদণ্ড দিয়া হৈছিল যিটো ভুক্তভোগীয়ে বিৰোধিতা কৰিছিল আৰু তেওঁৰ মৃত্যুদণ্ড দাবী কৰিছিল হেৰি ব্ৰিয়ন নামৰ শিক্ষকগৰাকীয়ে কৰা জঘন্য কাণ্ডৰ পাছতে ইন্দোনেছিয়াৰ ধৰ্মীয় বৰ্ডিং স্কুলৰ নিৰাপত্তাৰ ওপৰতো প্ৰশ্ন উত্থাপিত হৈছে একে সময়তে আৰু প্ৰশ্ন উত্থাপিত হৈছে যে এনে এখন বিদ্যালয়ত এই শিশুসকলক কেনেদৰে সুৰক্ষিত কৰি ৰাখিব পাৰি শিক্ষক হেৰি ব্ৰিয়নক ফেব্ৰুৱাৰীত বাকুণ্ডাৰ এখন মহানগৰ আদালতে আজীৱন কাৰাদণ্ড প্ৰদান কৰিছিল কিন্তু সেই শাস্তিত সন্তুষ্ট নহৈ সকলোৱে এই গোচৰটোৰ শিক্ষকগৰাকীক মৃত্যুদণ্ড দিবৰ বাবে আবেদন জনাইছিল সোমবাৰে উচ্চ ন্যায়ালয়ে গোচৰটোৰ ৰায় প্ৰদান কৰিলে ৰায় প্ৰদানত শিক্ষক হেৰি ব্ৰিয়নক মৃত্যুদণ্ড দিয়া হ'ব বুলি ঘোষণা কৰিছে উল্লেখযোগ্য যে 2016 আৰু 2021 চনৰ ভিতৰত হেৰি ব্ৰিয়ন নামৰ শিক্ষকগৰাকীয়ে 12-16 বছৰ বয়সৰ ছাত্ৰীসকলক ধৰ্ষণ কৰিছিল এনে আনগৰাকী ছাত্ৰী গৰ্ভৱতী হৈছিল ইণ্ডোনেছিয়া হৈছে বিশ্বৰ অন্যতম বৃহৎ মুছলমান ৰাষ্ট্ৰ সেই দেশত হাজাৰ হাজাৰ ইছলামিক বৰ্ডিং স্কুল আৰু অন্যান্য ধৰ্মীয় বিদ্যালয় আছে য'ত দৰিদ্ৰ পৰিয়ালৰ পৰা অহা শিশুসকলক শিক্ষা প্ৰদান কৰা হয় শিক্ষকগৰাকীৰ এই জঘন্য কাণ্ড পোহৰলৈ অহাৰ পাছত ইছলামিক বৰ্ডিং স্কুলত ছাত্ৰীসকলৰ নিৰাপত্তাৰ বিষয়টো বিশ্বজুৰি চৰ্চা লাভ কৰিছে আনহাতে ইণ্ডোনেছিয়াৰ মানৱ অধিকাৰ আয়োগে শিক্ষকগৰাকীৰ মৃত্যুদণ্ডৰ বিৰোধিতা কৰিছে আয়োগে কয় এয়া উচিত কথা হোৱা নাই